ইতিমধ্যে আপোনালোকে থাম্বনেইলখিনি নিশ্চয় গমেই পাইছে, ইয়াৰ সন্মুখত খৰাটো দেখিছে, ৰথ সদৃশ এই খৰা গাড়ীখন। আপোনালোকে হয়তো বহুত বিয়া দেখিছে বৰ্তমান সময়ত এই আধুনিক যুগত, কিন্তু এনেকুৱা খৰা গাড়ী ব্যৱহাৰ কৰা বিয়া বহুত কম দেখিছে চাগে, আৰু ময়ো দেখাই নাছিলোঁ, আজিয়ে প্ৰথম দেখিলোঁ। কাৰণ মা দেউতাৰ মুখত বা ককা আইতাৰ মুখত শুনিছিলোঁ, আনকি দেউতাই কৈছিলে যে গৰু গাড়ীলৈ মাক আনিবলৈ গৈছিলে, কইনা আনিবলৈ। কিন্তু আজিৰ দিনতো গুৱাহাটীৰ মাজমজিয়াত সুদূৰ পাঞ্জাৱ হাৰিয়ানাৰ পৰা এখন খৰা গাড়ী আনি কেনে কইনা আনিবলৈ গৈ আছে গুৱাহাটীৰ মাজমজিয়াত, সেয়েহে ভিডিঅ' নকৰে কেনেকৈ থাকোঁ, সেয়েহে আপোনালোকলৈকে আগবাঢ়িছে এই ব্লগটো। আৰু এয়া সন্মুখত চাওক আপোনালোকে বহি আছে আমাৰ হালয়। অ' আলৈ, কেনেকুৱা লাগিছে বহি? ভাল লাগিছে। ক'ত যাবা? মই কইনা আনিব যাম। কেনেকুৱা লাগিছে আলৈ বহি? ভাল লাগিছে। ভাড়াটো মজা লাগিছে। তোমাৰ সেই ককা আইতাৰ দিনৰ বিয়াৰ নিচিনা লাগিছে নে? অঁ মজা লাগে। আগৰ দিনত কিন্তু মানুহ এনেকুৱা বিয়া পাতিছিল, ৰথ আমি আজি এইকাৰণে খৰা গাড়ী আৰু গৰু গাড়ীৰে যে ককা আইতাহঁতে যে বিয়া পতা বুলি কৈছিল যে, আজি কেনেকুৱা লাগিছে? আজি ভাল লাগিছে, আজি মোক বিয়া পতা নালাগিছে। বিয়া পতা নিচিনা লাগিছে। খৰা গাড়ী এই বয়স ফটোৰ কইনা দিব যাব কইনা যাব মানে চোৱা ফালে ভাল পাব নাই। তেন্তে আহক ভিডিঅ'টো সম্পূৰ্ণ আগবঢ়াওক আপোনালোকে। আপোনালোকে জানে বৰ্তমান আধুনিকতাৰ যুগ, বিলাসী বাসনেৰে এজন গুৱাহাটীৰ যুৱকে যে পৰম্পৰাগতভাৱে খৰা গাড়ীলৈ কইনা আনিবলৈ যাব, তাৰ কাৰণে অশেষ ধন্যবাদ। কাৰণ আজি আমি দেখিলোঁ এয়াই খৰাটোতে মানে তেওঁ উঠিব খন্তেক পিছতে, আৰু ইতিমধ্যে বেণ্ড পাৰ্টি ৰেডি, আৰু বেণ্ড পাৰ্টিৰ তালে তালে এয়া যুৱকবিলাক অৰ্থাৎ দাদাহঁতে কঁকাল ভাঙিব লৈছে। আৰু তাৰোপৰি এইয়া হালৈ নামি আহিছে ওপৰৰ পৰা। আৰু আপোনালোকক এতিয়া সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ, এয়া চাওক। চাৰিওফালে মানুহে বেৰি বেৰি চাই আছে, আনকি এই বেণ্ড পাৰ্টিৰ মানুহবিলাকো মানে আকৰ্ষিত হৈছে। এইফালে চাওক, দাদাহঁতে পূৰা কঁকাল ভাঙি নাচিবই ধৰিছে বেণ্ড পাৰ্টিৰ মিউজিকৰ তালে তালে। এয়া বাইদেউৰ কঁকাল ঘূৰিছে ইতিমধ্যে লাহে লাহে, আৰু খন্তেক পিছতে দৰা আহি উপস্থিত হ'ব, সি ইয়াতে শুনা পাইছোঁ। আৰু দৰাৰ সকলোখিনি পৰিৱেশ আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব বুলি আশা কৰিলোঁ। কইনা আনিবলৈ কেনেকৈ যাব সম্পূৰ্ণ দেখুৱাই আছোঁ আপোনালোকক। ইতিমধ্যে এয়া চাওক, সুসজ্জিত কৰি ৰেডি কৰিলে খৰা গাড়ীখন এওঁলোকে, আৰু খৰা গাড়ীত উঠি কইনা আদৰি কইনা কেনেকৈ লৈ আহিব সম্পূৰ্ণ আজি এই ভিডিঅ'টোৰ মাজতে দেখুৱাইছোঁ, চাই থাকিব। এয়া দৰা আহি পালেহি, দৰাক ইতিমধ্যে ক'ৰবাত যদি কিবা ইফাল ইফাল হৈ আছে ড্ৰেছিঙৰ ক্ষেত্ৰত সম্পূৰ্ণ মানে ৰেডি কৰাই আছে। এয়া বাইদেউহঁতে লগ লাগি কিনে এইটোক মানে সুন্দৰ লগা কৰি আছে। সৌভাগ্যৱান এওঁৰ ল'ৰা ছোৱালীও এদিন দেখিব যে মোৰ দেউতাই কেনেকৈ গৈছিল ঘৰা গাড়ীত উঠি মাক আনিবলৈ মানে কইনা আদৰিবলৈ। হয়তো তেওঁ এদিন এনেকুৱা আমাৰ নিচিনা বিশ্লেষণ কৰিব বা মনতে অনুভৱ কৰিব, গৌৰৱান্বিত হ'ব যে সঁচাকৈ আধুনিকতাৰ যুগতো বিলাসী বাহনেদি মোৰ দেউতাই মানে গৈছিলে সেই ঘৰৰ গাড়ী পাঞ্জাৱ হাৰিয়ানাৰ পৰা অৰ্ডাৰ কৰি কিনে মাক আনিবলৈ অৰ্থাৎ কইনা আনিবলৈ। এয়া ৰেডি দৰা, এতিয়া দৰা আগবাঢ়িব। এয়া চাওক চাৰিওফালে মানুহবিলাকে বেৰি ধৰিছে, কোনোবাই কেমেৰা কৰিছে, কোনোবাই তালে তালে মিউজিক অৰ্থাৎ মানে কি কয় এইটো বেণ্ড পাৰ্টিৰ মিউজিকৰ তালে তালে নাচি আছে। এতিয়া দৰা আগবাঢ়ি আছে সেই ঘৰা গাড়ীখনত উঠিবলৈ, আপোনালোকক দেখুৱাইছোঁ, পোনে পোনে চাই থাকিব। সঁচাকৈ গুৱাহাটীবাসীৰ কাৰণে সৌভাগ্যৰ দিন নহয়নে যে আমি দেখিবলৈ পাম, তেওঁতে পাইছোঁহি। এয়া চব দৰা উঠিলে গাড়ী মানে ঘৰৰ গাড়ী, এয়া দেখিছে এতিয়া ঘৰৰ গাড়ীৰে ৰাওনা হ'ব কইনা আনিবলৈ। বলক তেন্তে আপোনালোককো লৈ যাওঁ, আমিও যাওঁ। কিন্তু মোক বিয়াখনত মতা নাছিল, হঠাৎ মই দেখিলোঁ, দেখি কিনে মানে ৰ'ব নোৱাৰি ভিডিঅ'টো বনাবলৈ আহিলোঁ। আৰু এয়া চাওক বেণ্ড পাৰ্টি ইতিমধ্যে আৰম্ভ হৈ গ'ল। এই ইয়াৰ পিছফালে দেখিছে ফটকা ফুটোৱা, বোমা ফুটোৱা, আমাৰ গাঁৱলীয়া ঠাইততো আছেই পৰম্পৰাটো গমেই পায়। এয়া চাওক কেনেকুৱা ধৰণে ফুটাইছে, আৰু এয়া বাইদেউহঁতে তালে তালে নাচিব লৈছে। আহকচোন ইয়াৰ পিছতেতো আৰু ভাল নাচ দেখুৱাব, যিবিলাক নাচ হয়তো আমি পইচা খৰচা কৰিলেও দেখা নাপাওঁ, আজি সন্মুখতে আমি দেখিবলৈ পাম। কোনে কেনেকৈ কঁকাল ভাঙি নাচিব সকলোৱে দেখুৱাই আছে, চাই থাকিব। আৰু এইখন আমাৰ ঘাইকৈ অসমীয়া মানুহৰ বিয়া নহয়, হিন্দী ভাষী মানুহৰ বিয়া। এয়া চাওক সুন্দৰ নাচিছে, কিন্তু এয়া
কাজিয়ে পুরা খিলাই দিছে নাচে নাচে মানুহ খুব আকর্ষিত হৈছে এই বিয়াখনৰ প্ৰতি কাৰণ বিশেষ আকৰ্ষণীয় বস্তুটোৱেই হ'ল ঘোঁৰাৰ গাড়ী আপুনি নিশ্চয় অনুমান কৰিব পাৰিছে বা আপোনালোকে নিশ্চয় বুজি গৈছে যে আপোনালোকৰ মা দেউতাৰ মুখৰ পৰা হ'লেও শুনিছে বা ককা আইতাৰ মুখৰ পৰা হ'লেও শুনিছে যে আগৰ দিনৰ মানুহে গৰুৰ গাড়ী বা ঘোঁৰাৰ গাড়ী লৈ কইনা আনিবলৈ গৈছিলে কিন্তু বৰ্তমান আধুনিকতাৰ যুগ বিলাসী বাহন আগে পিছে কেইখন থাকে হিচাপ নাই কিন্তু তাৰ মাজতে ইয়াৰ বাইদেউ কিন্তু পুৰাণ আছে তাৰ মাজতে কিন্তু গুৱাহাটীৰ এজন যুৱকে কি যে ভাবিছে নাজানো তেওঁ বিলাসী জীৱন এৰি আজি সাধাৰণভাৱে সেই পৰম্পৰা ৰক্ষা কৰি আমাৰ সমাজৰ মাজত এক নিদৰ্শন দেখুৱাই দিয়া যেন লাগিছে আৰু আপোনালোকক ইতিমধ্যে কৈছোঁ পাঞ্জাৱ হাৰিয়ানাৰ পৰা এয়া ঘোঁৰা গাড়ীখন আনিছে বুলি শুনিছোঁ আৰু আমাৰ কেইজনমানে ক'লে যে জালুকবাৰীৰ ফালৰ পৰা আহি থকা দেখিছিলোঁহি কিন্তু মই দেখা পোৱা নাছিলোঁ পোৱা হ'লে নিশ্চয় ৰাস্তাত আহি থকা অৱস্থাটো ভিডিঅ' কৰিলোঁহেঁতেন আপোনালোকক দেখাবলৈ যা হওক ডেন্সটো কিন্তু ধুনীয়া লাগিছে সুন্দৰ নাচিছে এয়া চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বোলে আৰু এইজন যুৱকে পকেটত থাকো মই এয়া পইচা উলিয়াইছে নিশ্চয় দেখিছে খুব সুন্দৰ এটা মানে এট্ৰেক্টিভ মডত আছে আৰু খুব ধুনীয়া মানে তেওঁলোকৰ পৰম্পৰাগতভাৱে এনজয় কৰিছে আৰু এইয়া এখেত দুজন আহিছে এনজয় ফুল এনজয় সঁচাকৈ গুৱাহাটীৰ বিবাহ বনতে আকৰ্ষণীয় এইয়া দাদাক চব ৰ মানে সেই যৌৱনকাল ঘূৰাই পোৱাৰ নিচিনা যেন পাইছে আৰু অন্য এজন ব্যক্তিয়েও পইচা উলিয়াইছে পটকৰ এয়া চব পইচা পকাবলৈ লৈছে বেংক পাৰ্টিত দিব এনেকুৱাই উলিয়াই থাকে মানুহে ঠাইকৈ মাৰোৱাৰী মানুহৰ বিয়াত কমেই পায় পইচা খুব মানে ইফালে ভাল কৰে এইয়া অইন দাদাজনে উলিয়াইছে এইবাৰ ঘূৰাইছে মোক আৰু ইতিমধ্যে এয়া চব কাপল ডেন্সৰ নিচিনা ডেন্স কৰিবলৈ লৈছে দাদা বাইদেউতে খুব আনন্দ লাগে কিন্তু এনেকুৱা বিয়া দেখিবলৈ আছে ৱাহ ধুনীয়া এইয়া বাইদেউ আহিছে আকৌ এয়া চাব ধুনীয়া লাগিছে আজিৰ এই বিয়াখনৰ এই পাৰ্টিটো দেখি সঁচাকৈ ডেন্সৰ কথাটো ক'বই নালাগে এইয়া বাইদেউহঁতে আকৌ এই দুগৰাকীটো আৰু ইণ্ডাচ নাচিছে এয়া আপোনালোকে কৈছে চাওকহি এই মজা মজা নাচিছে বাইদেউ এয়া ইতিমধ্যে দৰাক আপোনালোকে দেখিছে আৰু দৰাৰ লগত আমাৰ ঘাইকৈ অসমীয়া সমাজত ভাগিন থাকে আৰু তেওঁলোকৰো ঠিক তেনেকুৱাই হ'ব আৰু এইফালে চাওক দাদাহঁতে কি এনজয় কৰি আছে চাওক ফুল এনজয় আমি যেনেকুৱা গাঁৱত দৰাৰ লগত গ'লে চিঞৰ বাখৰ কৰি যাওঁ ঠিক তেনেকুৱা আৰু পৰিৱেশ এয়া দৰা ভাগিন আৰু আহি সেই সানিটো পালে সেই বিবাহ ভৱন ভিতৰত বাইদেউ কিন্তু ফুল এনজয় কৰি আছে এই ৰঙা শাৰী পিন্ধাচোন ইয়াৰ কেমেৰা কৰিবলৈ লৈছে মানুহ আহিছে বিভিন্ন ঠাইৰ পৰা আৰু ফুল এনজয় সঁচাকৈ খুব ভাল লাগিছে আনন্দৰ মুহূৰ্ত কাৰণ স্বচক্ষে দেখিলোঁ আজি ঘোঁৰাৰ গাড়ীত দৰা সাজি যোৱা কইনা আনিবলৈ সেইটোৱে মানে আজি ৰিমান কৰি ৰাখিলোঁ আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব যাতে আমাৰ অসমৰ যুৱক যুৱতীসকলেও এক আনকমনভাৱে মানে বিয়া সাজিবলৈ লয় এইয়া পৰম্পৰাগত প্ৰথা যাতে কিছু আমি দেখিবলৈ পাওঁ বৰ্তমান সময়ত
দাদা আতে কিন্তু পুরা হিলাইছে আজি নাচে নাচে পুরা কবই না লাগে ফুল এনজয় লেটস এনজয় এয়া দরা আহি আছে আজি কেনে আপনাকে দেখিছে পিছফালে দরা দরা গাড়ি গুছি আহি আছে কইনা রসার পাবে কোনতে সময় পিছতে এয়া ইতিমধ্যে মালারে মানে আদরিবলে রয়ে আছে দরাক তো ভিডিওটা আজি বেশি দিগলে নকরি সকলে জয় অসম ধন্যবাদ যিমান পারে শেয়ার করব আর ভাল